নমস্কাৰ মৰমৰ শিক্ষাৰ্থীসকল মই প্ৰণৱে ইউটিউব চেনেল ই ফৰ এডুকেশ্যনৰ উন্নত ভিডিঅ'লৈ তোমালোকসকলকে স্বাগতম জনাইছোঁ মৰমৰ শিক্ষাৰ্থীসকল আজি মই লৈছোঁ তোমালোকৰ মাজলৈ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰৰ স্বদেশ অধ্যয়ন নামৰ বিষয়টো বিষয়টোৰ ইউনিট নম্বৰ ফাইভ মানচিত্ৰ অধ্যয়ন আৰু ভৌগোলিক তথ্যৰ উপস্থাপন এই ইউনিটটোৰ যিখন অনুশীলন আছে তাৰ প্ৰশ্নৰ সমাধানসমূহ ইতিমধ্যে আমি আগৰ ভিডিঅ'টোত ওৱান আৰু টু নম্বৰৰ যিখিনি প্ৰশ্ন আছিল সেইখিনি আলোচনা কৰিছে আজি আলোচনা কৰিম থ্ৰী আৰু ফ'ৰ নাম্বাৰৰ যিখিনি প্ৰশ্ন আছে সেইখিনিৰ তেতিয়াহ'লে আচোন পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু তাৰ আগতে তোমালোকলৈ এটা অনুৰোধ মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা বেলাইকনটো প্ৰেছ কৰি দিবা মই দিয়া এনেকুৱা ধৰণৰ শিক্ষামূলক ভিডিঅ'সমূহ বা বিভিন্ন প্ৰশ্নৰ উত্তৰসমূহ নিয়মিতভাৱে পাই থাকিবলৈ আৰু আগৰ ইউনিটকেইটা যদি তোমালোকে চোৱা নাই মই ডেছক্ৰিপশ্যনত লিংক দিছোঁ তাত গৈ তোমালোকে চাব পাৰিবা কুৱেশ্যন নম্বৰ থ্ৰী নিম্নলিখিত সমূহক চমুকৈ বুজাই লিখা কুৱেশ্যন নম্বৰ ওৱান অভিক্ষেপ কাক বোলে ই কেই প্ৰকাৰৰ আৰু কি কি উত্তৰটো হ'ব গোলকীয় পৃষ্ঠত থকা অক্ষৰেখা আৰু দ্ৰাগিমৰ ৰেখাক এক মিহি সমতলত প্ৰণালীবদ্ধভাৱে ৰূপান্তৰিত কৰে কৰাকে অভিক্ষেপ বোলে অভিক্ষেপ তিনি প্ৰকাৰৰ সেইবোৰ হ'ল বেলন অভিক্ষেপ শাংক অভিক্ষেপ আৰু শীৰ্ষকেন্দ্ৰিক অভিক্ষেপ কুৱেশ্যন নম্বৰ টু জি আই এছ ছফ্টৱেৰৰ দ্বাৰা কি কি কাৰ্য সাধন হয় উত্তৰ দ'ব জি আই এছ ছফ্টৱেৰৰ দ্বাৰা বিভিন্ন কাৰ্য সম্পাদন কৰে তাৰ ভিতৰত কেইটামান হ'ল পৃথিৱীৰ বিভিন্ন অঞ্চলৰ তথ্যপাতি সংগ্ৰহ অধিগ্ৰহণ আৰু সংৰক্ষণ প্ৰয়োজন সাপেক্ষে আটাইখিনি তথ্যকে কাৰ্যনিৰ্বাহ আৰু বিশ্লেষণৰ দ্বাৰা সামৰি সুতুৰি লৈ নথিৰ চামিল কৰি থ'ব পাৰে ইয়াৰ আন আন এটা কাৰ্য হ'ল ডিজিটেল মেপক একগোট কৰা তদুপৰি মানচিত্ৰ এখনৰ যিকোনো তথ্যকে সম্পাদনাৰ দ্বাৰা ফলাফল কাৰ্যকৰী কৰাত ই সহায় কৰে কুৱেশ্যন নম্বৰ থ্ৰী দূৰ সংবেদনৰ চমু আভাস দিয়া দূৰ সংবেদন এক বিশেষ পদ্ধতি য'ত প্ৰত্যক্ষ সংস্পৰ্শত নোহোৱাকৈ সংবেদনৰ জৰিয়তে কোনো ঠাই বা বস্তুৰ বিষয়ে দূৰৰ পৰাই তথ্য পাতি আদি সংগ্ৰহ কৰা হয় এই প্ৰযুক্তি মুখ্যভাৱে জড়িত হৈ থাকে সংবেদনযুক্ত কৃত্ৰিম উপগ্ৰহ আৰু উচ্চতাৰে উৰা বিমানৰ সৈতে কৃত্ৰিম উপগ্ৰহ বা অতি উচ্চতাৰে উৰা আকাশী যানবোৰে পৃথিৱীখনক সূক্ষ্মাতি সূক্ষ্ম ৰূপে পৰীক্ষা কৰি বা তথ্য সংগ্ৰহ কৰিব পাৰে উপগ্ৰহৰ পৰা দূৰ সংবেদনশীল কেমেৰা ব্যৱহাৰ কৰি মহাসমুদ্ৰৰ তাপমানৰ সাল সলনিৰ হুবহু তথ্যও পাবলৈ সহজসাধ্য হ'ল প্ৰশ্ন নম্বৰ চাৰি নিম্নলিখিত প্ৰশ্নকেইটাক বহলাই লিখা কুৱেশ্যন নম্বৰ ওৱান ভূগোল বিজ্ঞানত ব্যৱহাৰ হোৱা মানচিত্ৰৰ ইতিহাসৰ বিষয়ে বৰ্ণনা কৰা অতীতৰ পৰা বৰ্তমানলৈকে মানচিত্ৰবোৰক সময় সাপেক্ষে বিভিন্ন ৰূপত দেখিবলৈ পোৱা গৈছে পুৰণি পৃথিৱীত মাটিতে আগ বাগ কৰি চাৰিওফালৰ অঞ্চলবোৰৰ সূচনা দিছিল পৃথিৱীৰ আটাইতকৈ পুৰণি মানচিত্ৰখন এডোখৰ ঘূৰণীয়া শিলাত লিপিবদ্ধ কৰা হৈছিল স্পেইনত দেখিবলৈ পোৱা এই শিলাখণ্ডৰ মানচিত্ৰক চৈধ্য হাজাৰ বছৰ আগতে শিলত কাটি উলিয়াইছিল ভূগোল বিজ্ঞানৰ পিতা হিচাপে প্ৰসিদ্ধ ইৰাটোষ্টেনিছে খ্ৰীষ্টপূৰ্ব দুশ ছিয়ত্তৰ আৰু এশ চৌৰান্নব্বৈৰ মাজৰ সময়ছোৱাতে সূৰ্যৰ প্ৰতি ধ্যান ৰাখি আৰু গণিতৰ সহায়েৰে পৃথিৱীৰ আকাৰ গণনা কৰি উলিয়াইছিল একেৰাহে জ্যোতিৰ্বিদ পণ্ডিত গণিতজ্ঞ তথা ভূগোলবিদ তমীয়ে এখন সঠিক মানচিত্ৰ প্ৰস্তুত কৰিছিল নিজৰ সমস্ত জ্ঞানৰ ভাণ্ডাৰ একত্ৰিত কৰি ভূগোল নামৰ এখনি গ্ৰন্থও লিখি উলিয়াইছিল মধ্যযুগৰ মানচিত্ৰকৰসকলে কেৱল ধৰ্মীয় বিশ্বাসক প্ৰতিফলিত কৰিবলৈহে মানচিত্ৰ প্ৰস্তুত কৰিছিল একেবাৰে মানচিত্ৰ অতি সৰল আৰু কিছু ক্ষেত্ৰত আমোদজনকভাৱে অংকিত হৈছিল মধ্যযুগে ইউৰোপীয় মানচিত্ৰসমূহত জেৰুজালেমক কেন্দ্ৰ কৰি প্ৰস্তুত কৰিছিল আৰৱ দেশৰ বিদ বিদ্যুৎ সমাজ বৈজ্ঞানিক পদ্ধতিত মানচিত্ৰ প্ৰস্তুতকৰণ প্ৰক্ৰিয়াৰ লেখত ল'বলগীয়া তেওঁলোকে তোলেমিক সমস্ত কৰ্মৰাজিক সংৰক্ষণ কৰি লৈ আৰৱিক ভাষালৈ অনুবাদ কৰিছিল আৰু পোনপ্ৰথমবাৰৰ বাবে আস্থা ৰাখিব পৰা বিধৰ গোলক প্ৰস্তুত কৰি দেখুৱাইছিল ইছলামীয় সোণালী যুগত অৰ্থাৎ পৰৱৰ্তী কালত আৰৱী আৰবীয়ান মানচিত্ৰ সকলোৱে বহুগুণে জটিল গণিত আৰু জ্যোতিৰ্বিজ্ঞানৰ আলম লৈ বিভিন্ন সূত্ৰ প্ৰয়োগেৰে মানচিত্ৰৰ অভিক্ষেপ অংকন কৰিব পাৰিছিল সেই সময়ছোৱাত অৰ্থাৎ এঘাৰশ চৌৱন্ন চনত বিখ্যাত বৈজ্ঞানিক তথা মানচিত্ৰৰ আল ইদৃছে ইউৰোপীয় সকলোতকৈ ব বহুগুণে বিশিষ্ট তথা উৎকৃষ্ট ভূ মানচিত্ৰ প্ৰস্তুত কৰিব পাৰিছিল তেওঁৰ মানচিত্ৰত সমগ্ৰ মহাদেশ যেনে ইউৰোপীয় য'ত স্কণ্ডিল নেভিয়া আৰবীয়া উপদ্বীপীয় অংশ শ্ৰীলংকা দ্বীপ কৃষ্ণসাগৰ আৰু কাছ্পিয়ান সাগৰ আদি সকলোকে সন্নিৱিষ্ট হৈছিল ঊনৈছশ শতিকাৰ আদিভাগতে লিথোগ্ৰাফি নামৰ ছপাকৰণ প্ৰক্ৰিয়াৰ উদ্ভাৱন ঘটে আৰু খুব কম পৰিশ্ৰম আৰু খৰচৰ দ্বাৰা মানচিত্ৰকৰসকলে একেবাৰে শুদ্ধকৈ অংকন কৰি উলিয়াব পৰা হ'ল কুৱেশ্যন নম্বৰ টু শিকলি জৰীপত কি কি ব্যৱ ব্যৱহাৰ হয় বৰ্ণনা কৰা জৰীপ কৰা আন আন পদ্ধতিৰ ভিতৰত শিকলি জৰীপ আটাইতকৈ সৰল আৰু কেৱল পথাৰৰ জোখমাখ ল'বলৈ ব্যৱহাৰ হয় এটা সাধাৰণ পদ্ধতি নিৰ্দিষ্ট স্থানৰ জোখমাখ লৈ বাকী কামবোৰ অৰ্থাৎ গণনা অংক আদিক অন্য ঠাইলৈ গৈও কৰিব পৰা যায় বৰ বেছি শলা বোমা নথকা সৰু সমতল অঞ্চলৰ বাবে এই পদ্ধতি ব্যৱহাৰৰ যুক্তি থাকে কুৱেশ্যন নম্বৰ থ্ৰী বেলন অভিক্ষেপ কাক বোলে আৰু কেনে অৰ্থত ব্যৱহাৰ হয় লিখা বেলন অভিক্ষেপ গোটেই পৃথিৱীকে পৃথিৱীখনকে দেখুৱাব পৰা যায় ইয়াত আনুভূতিকভাৱে থকা সৰল সমতুল অক্ষৰেখাৰ সৈতে দ্ৰাঘিমা ৰেখাবোৰে সমকোণৰ সৃষ্টি কৰি কটাকটি কৰি থাকে দ্ৰাঘিমাবোৰ সমদূৰৱৰ্তী আৰু অক্ষৰেখাই প্ৰতি মাপনি একে থাকে যদিও বেলন অভিক্ষেপ দেখিবলৈ আয়তৰ নিচিনা ইয়াক বেলন বুলিয়ে অভিহিত কৰা হয় কিয়নো যদিহে এই জাল জালিখনক মেৰিয়াই লৈ দুয়ো কাষ লগ লগোৱা যায় দেখিবলৈ তেতিয়া চুঙা বা বেলনৰ দৰেই হ'ব আটাইতকৈ জনপ্ৰিয় বেলন অভিকেপ হ'ল মাৰ্কেটৰ অভিক্ষেপ কেচিনী গ্ৰাউনছ ক্ৰুগাৰ মিলাৰ অভিক্ষেপ ইত্যাদি